আবৃত্তি কৰিব লৈছোঁ শৈলধৰ ৰাজখোৱাদেৱৰ কবিতা অমানিশা। খোপাত পিন্ধিলি তৰা ফুল তই, মুখত বিজুলী হাঁহি, ৰিহা আচলত জোনাকী মুকুতা, আকৌ ওলালি আহি। কলিমলি আজি ৰমক জমক, নতুন সাজেৰে সাজি, কোন পিশাচৰ মনৰ কামনা পুৰাবি পিশাচি আজি। এটি দুটি কৰি তৰা ফুল দেখোঁ খহালি খোপাৰ পৰা, দীঘল কলীয়া চুলিতাৰে ঢাকিলি গোটেই ধৰা। খন্তেকতে দেখোঁ বিলাসিনী গুচি, ধৰিলি ৰাক্ষসী ৰূপ, ডাকিনী যোগিনী সহচৰী তোৰ সবাকে দেখোন খোৱালি ধূপ। নিজান নিতাল প্ৰাণী জগতত দিবলৈ আহিলি ভাও, তোক দেখি আজি কুকুৰে ভুকিছে শিয়ালে কাঢ়িছে ৰাও। অভিকাৰ আজি নহয় নিশ্চয় মনৰ কামনা তোৰ, হোৱা হলে এনে ভয়ংকৰী বেশ নহলহেঁতেন তোৰ। ক অমানিশা কাৰ সৰ্বনাশ কৰিব কৰিছ মন, কোন দুখুনিৰে কেতি ৰতন হৰিবি বুকুৰ ধন। কোন প্ৰতি প্ৰাণা সতী তিৰোতাৰ মচিবি ৰাঙলী ফুট, কোন প্ৰেমিকাৰ স্বামীৰ বুকুত মাৰিব খুজিছ খুট। কোন আজলিক চলেৰে ভুলাই কলীয়া কাচোনে ঢাকি, দিয়াব খুজিছ ক পিশাচিনী নিজকে নিজে ফাঁকি। কোন নিশাচৰে তোৰ আশ্ৰয়ত কাৰ সৰ্বনাশ কৰি, ক মায়াবিনী সোণৰ সংসাৰ যাব ছাৰখাৰ কৰি। কোন লম্পটক আশ্ৰয় যাচিবি তোৰ আচলত ধৰি, কোন অভাগিনী নাৰীৰ সতীত্ব আহিব হৰণ কৰি। ক অমানিশা কোন বদনক মেখেলা আঁৰত লৈ, দেশৰ বুকুত হাল মৰাবলৈ মানক মতালি গৈ। কোন বিভীষণে তোৰ আশ্ৰয়ত নিষ্বাসনা হৈ, ঘৰৰ বাতৰি পৰত জনাই আহিব নাৰকী হৈ। পাপী সহচৰী কুলক্ষণী তই সৃষ্টি পাতনিৰে পৰা, তোৰ যে হৃদয় যুগ যুগান্তৰ ভীষণ কাহিনী ভৰা। তোক দেখি মোৰ বুকু কঁপি যায়, আঁতৰ পিশাচি তই ওলালে আগতে উশাহ দেবি মোৰ লাজত পৰিবি জয়। সতীৰ লগত বিলাসিনী তই নোৱাৰ দেখাব মুখ, দুৰ্ভগীয়া বিনে নিবিচাৰে তোৰ আশ্ৰয়ত সুখ। ধন্যবাদ।